নমস্কাৰ সন্মানীয় শিক্ষকসকল, মই মোৰ ইউটিউব চেনেল ইণ্ডমলি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোক সকলোৱে জ্ঞাত, অসম চৰকাৰে পৰিৱেশৰ ভাৰসাম্য ৰক্ষাৰ স্বাৰ্থত অমৃত বিক্ষ নামৰ এক আন্দোলনৰ কাৰ্যসূচী হাতত লৈছে, য'ত 2023 বৰ্ষত ছাত্ৰ ছাত্ৰীকে ধৰি ছ'চাইটিৰ গুৰুত্বপূৰ্ণ সংগীদাৰসকলক জড়িত কৰা হ'ব। গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ড অৰ্জন কৰাৰ লগতে অসমক বিশ্ব পৰিৱেশৰ পদক্ষেপত আগশাৰী ৰূপত নতুন বিশ্বব্যাপী মঞ্চলৈ লৈ যোৱাৰ প্ৰয়াস কৰা হৈছে। এই কাৰ্যসূচীৰ মূল উদ্দেশ্য হৈছে সমগ্ৰ বিশ্বতে বনাঞ্চল আৰু গছৰ আৱৰণৰ সংজ্ঞা হ্ৰাস পোৱা পৰিঘটনাৰ বাবে ভৱিষ্যতে পৰিৱেশৰ ভাৰসাম্যহীনতাৰ পৰা নিজকে ৰক্ষা কৰাৰ লক্ষ্যৰ দিশত, সেউজ পৃথিৱীত উপনীত হোৱাৰ লক্ষ্যৰ দিশত প্ৰজ্বলন আৰু প্ৰেৰণা যোগাব। এই প্ৰচেষ্টাই অৰ্থনৈতিক মূল্যও উপলব্ধি কৰিব আৰু এজোপা গছ ৰোপণ কৰি প্ৰতিটো ঘৰ বা কোনো প্ৰতিষ্ঠানৰ বাবে মূল্যৱান সম্পত্তি হিচাপে পৰিগণিত হ'ব। বাণিজ্যিকভাৱে মূল্যৱান আৰু ফল ধৰা পুলি, যিবোৰ কম সময়ৰ ভিতৰতে মূল্যৱান গছ আৰু উপাৰ্জনৰ উৎসলৈ পৰিপক্ক হ'ব। এই কাৰ্যসূচী কেনেকৈ ইমপ্লিমেণ্টেশ্যন কৰিব বা কেনেকৈ কাৰ্যকৰী কৰিব, ইয়াত বহুতকেইটা পইণ্ট দিয়া আছে। ৰাজ্যত লাখ লাখ সংখ্যক বাণিজ্যিকভাৱে মূল্যৱান গছ পুলি ৰোপণ কৰাটোৱে হৈছে ইয়াৰ মূল লক্ষ্য। আৰু ছেকেণ্ডত দিয়া আছে নিৰ্দিষ্ট সময়ত 5 ছেপ্টেম্বৰ 2023 তাৰিখে 9 বজাৰ পৰা 11 বজাৰ ভিতৰত গছপুলি ৰোপণ কৰিব লাগিব। পুলি ৰোপণ কৰাৰ পিছত GPS কেমেৰাৰ সহায়ত ফটো তুলি নিৰ্দিষ্ট এপ যেনে অমৃত বিক্ষ আন্দোলন নামে এক এপ্লিকেশ্যন আছে, এই এপ্লিকেশ্যনৰ জৰিয়তে ফটোবোৰ আপলোড কৰিব পাৰিব আৰু অমৃত বিক্ষ পৰ্টেলৰ জৰিয়তেও ফটোবোৰ আপলোড কৰিব পাৰিব। নম্বৰ পইণ্টত দিয়া আছে গছপুলি বিতৰণৰ বিন্দু হ'ব নডেল স্কুল, যিবোৰ জিলাখনৰ ভোটগ্ৰহণ কেন্দ্ৰ। এই নডেল স্কুল বা পলিং ষ্টেচনৰ পৰাই ক্লাষ্টাৰৰ বিদ্যালয়সমূহে গছপুলিবোৰ সংগ্ৰহ কৰি ল'ব পাৰিব। আৰু ইমপ্লিমেণ্টেশ্যন কৰাৰ বহুতকেইটা পইণ্ট আছে, এইকেইটা আপোনালোকে ভালকৈ এবাৰ চাই ল'ব। গছপুলি ৰোপণ কৰাৰ আগতে অসমৰ প্ৰত্যেকখন বিদ্যালয়ে অমৃত বৃক্ষ আন্দোলন এপৰ জৰিয়তে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব বা অমৃত বৃক্ষ পৰ্টেলৰ জৰিয়তে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। আপোনালোকে কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব মই মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, আপোনালোকে স্কিপ নকৰাকৈ চাই থাকিব। লগতে মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত অমৃত বৃক্ষ পৰ্টেলৰ ৱেবছাইট আৰু অমৃত বৃক্ষ আন্দোলনৰ এপ্লিকেশ্যনটোৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে এবাৰ চেক কৰি চাব। আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিবৰ বাবে প্ৰথমতে প্লে ষ্ট'ৰ যাব, প্লে ষ্ট'ৰত গৈ অমৃত বৃক্ষ আন্দোলন বুলি আপোনালোকে চাৰ্চ কৰি ল'ব। চাৰ্চ কৰাৰ লগে লগে এনেকৈ আহিব, ইয়াত আপোনালোকে ইনষ্টল কৰি ল'ব। ইনষ্টল কৰি আপোনালোকে অপেন কৰিব, অপেন কৰাৰ পিছত আপোনালোকৰ পেজটো এনেকৈ আহিব, এইটো পেজ আহি গৈছে। ইয়াত ৰেজিষ্ট্ৰেশ্যন বুলি এটা অপশ্যন আছে, এই ৰেজিষ্ট্ৰেশ্যন অপশ্যনটোত আপোনালোকে ক্লিক কৰি ল'ব। ৰেজিষ্ট্ৰেশ্যন অপশ্যনটোত ক্লিক কৰাৰ লগে লগে ইয়াত ছিলেক্ট এ কেটেগৰী বুলি ইয়াত আহি যাব। ইয়াত ছেল্ফ হেল্প গ্ৰুপেও ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে, আশা কৰ্মী, হেল্থ ডিপাৰ্টমেণ্টৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যন, ভিলেজ ডিফেন্স পাৰ্টি, অংগনবাড়ী, টি গাৰ্ডেন, আদাৰ্ছ ইনষ্টিটিউশ্যনেল বা আদাৰ্ছ ইণ্ডিভিজুৱেলিও ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে। ইয়াত যিহেতু আমি বিদ্যালয়ৰ ৰেজিষ্ট্ৰেশ্যন কৰিম, গতিকে আমি এডুকেশ্যনেল ইনষ্টিটিউট অপশ্যনটোত ক্লিক কৰি ল'ম। এডুকেশ্যনেল ইনষ্টিটিউশ্যন অপশ্যনটোত ক্লিক কৰাৰ লগে লগে পেজটো এনেকৈ আহিব, বেছিক ইনফৰ্মেশ্যনবোৰ দিব লাগিব বিদ্যালয়খনৰ। ইয়াত লোকেশ্যনটো দিব লাগিব, ৰুৰেল বা আৰ্বান যি হয় এইটো দিব, আৰু কেটেগৰী বিদ্যালয়খনৰ কেটেগৰী দিব, লৱাৰ প্ৰাইমেৰী নে আপাৰ প্ৰাইমেৰী নে বা হায়াৰ স্কুল, হায়াৰ ছেকেণ্ডেৰী কলেজ যি হয় এইটো দিব, আৰু ইনষ্টিটিউট নেমটো আপোনালোকে দি দিব, বিদ্যালয়খনৰ নামটো দিব, আৰু ফুল নেম অফ দ্য হেড অফ দ্য ইনষ্টিটিউশ্যন আৰু বিদ্যালয়খনৰ হেড টিচাৰৰ নামটো দিব, আৰু হেড টিচাৰৰ মোবাইল নাম্বাৰ, এইজ কিমান হৈছে আৰু জেণ্ডাৰ কি হয় এইটো আপোনালোকে ক্লিক কৰি ল'ব। লগতে আপোনালোকে ইনষ্টিটিউট ইনফৰ্মেশ্যনবোৰ দিব লাগিব, ইয়াত ডিষ্ট্ৰিক্ট দিব লাগিব, তাৰপিছত ব্লক দিব লাগিব। ব্লক আপোনালোকে এডুকেশ্যনত ব্লক নিদিব, ইয়াত ডেভেলপমেণ্ট ব্লকহে দিব লাগিব। ডেভেলপমেণ্ট ব্লক দিলেহে আপোনালোকৰ গাঁও পঞ্চায়তৰ লিষ্টত গাঁও পঞ্চায়তৰ নামটো আহিব, আৰু ইয়াত এড্ৰেছটো দিব বিদ্যালয়খনৰ, পোষ্ট অফিচ দিব, পুলিচ ষ্টেচন আৰু পিনক'ডটো দি ল'ব। ইয়াৰ পাছত আপোনালোকে আইডেণ্টিটি ইনফৰ্মেশ্যন দিব লাগিব, ইয়াত ফটো, আইডেণ্টিটি কাৰ্ড, হেড টিচাৰৰ দিব লাগিব। হেড টিচাৰৰ যি ফটো আইডেণ্টিটি কাৰ্ড আছে, হয় ভোটাৰ কাৰ্ড, হয় আধাৰ কাৰ্ড থাকিব পাৰে, গতিকে যিটো থাকে এইটো আপোনালোকে ছিলেক্ট কৰি ল'ব। আৰু এই ফটো আইডেণ্টিটি কাৰ্ডখন আপোনালোকে 100 KB চাইজত ধুনীয়াকৈ মিলাই ল'ব, আৰু ইয়াৰ ফৰ্মেটটো JPEG বা JPEG হ'ব লাগিব। আৰু চাইজটো মিলোৱাৰ পিছত আপোনালোকে অপেন গেলাৰী অপশ্যনটোত ক্লিক কৰিব, ক্লিক কৰি আপোনালোকে আপলোড কৰি ল'ব। আপলোড কৰাৰ পিছত আপোনালোকৰ ইয়াত
এটা পইণ্ট আহিছে 305474 ইয়াত কেপচাৰ কোড এটা আহিছে এই কেপচাৰ কোডটো ইয়াত এণ্ট্ৰি কৰি দিব এণ্ট্ৰি কৰাৰ পিছত আপোনালোকে সাবমিট অপচনটোত ক্লিক কৰিব সাবমিট অপচনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াৰ ৰেজিষ্ট্ৰেশ্যন কৰোঁতে যিটো ফোন নাম্বাৰ দিছিলে এই ফোন নাম্বাৰটোত অটিপি এটা যাব এই অটিপিটো আপোনালোকে ইয়াত এণ্ট্ৰি কৰি ল'ব অটিপিটো এণ্ট্ৰি কৰাৰ পিছত আপোনালোকে পুনৰ সাবমিট অপচনটোত ক্লিক কৰি দিব ধন্যবাদ শিক্ষকসকল আপোনালোকে যদিহে মোৰ ইনফৰমেশ্যনটোৰ পৰা উপকৃত হৈছোঁ বুলি ভাবে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আপুনি যদিহে মোৰ চেনেলটো নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব লগতে আপোনালোকৰ শিক্ষক বন্ধু বান্ধৱীসকলেও ইনফৰমেশ্যনটো পাবৰ বাবে মোৰ ভিডিঅ'টো অনুগ্ৰহ কৰি শ্বেয়াৰ কৰিব থেংক ইউ